নমস্কার, এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কিবা এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 17 নৱেম্বৰ, কটি অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কিবা এটা গুৰুত্বপূৰ্ণ খবৰ। এনেবোৰ খবৰ নিত পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে, এটা ডাঙৰ খবৰ হয় বন্ধু বান্ধৱসকল। আকৌ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিস্ফোৰক মন্তব্য, আজমলৰ ম্যাদ উকলবলৈ বেছি দিন নাই বুলি মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজমলক কাক কোৱা হয়, আজমলৰ সংজ্ঞা কি, এয়া ডাঙৰকৈ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে আজমলৰ সংজ্ঞাও মুকলি কৰি দিছে। আজমলৰ সংজ্ঞা বুজালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই, আজমল মোৰ কাৰণে এটা প্ৰতীক বুলি মন্তব্য কৰিছে। গুৰুজৰ আজমল লাভ জেহাদেও আজমল আৰু মাটিৰ দলালো আজমল। আজমলৰ কি বাহাদুৰী আছে আৰু এতিয়া কিবা এটা কৰিলেও 100 বাৰ চিন্তা কৰিব লাগে তেওঁলোকে। আমাৰ যুঁজ আজমল নামৰ এটা শক্তিৰ বিৰুদ্ধেহে হয় বন্ধু বান্ধৱীসকল, এয়া মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কৈছে আমাৰ যুঁজ আজমল নামৰ এটা শক্তিৰ বিৰুদ্ধে, আজমলৰ ম্যাদ উকলিবলৈ বেছি দিন নাই। হয় বন্ধু বান্ধৱীসকল, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিটো মন্তব্য কৰিছে আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 2 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে এটা ডাঙৰ খবৰ, মধ্যপ্ৰদেশত কোনে মাৰিব হে সাক্ষী, এইমূৰত অসমবাসী ৰাইজক জনাইছোঁ বিগ পলিটিকেল আপডেট। কিন্তু মধ্যপ্ৰদেশত কোনে মাৰিব হে সাক্ষী, মধ্যপ্ৰদেশত আৰম্ভ বিধানসভা নিৰ্বাচনৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে। 230খন আসনৰ বাবে অনুষ্ঠিত হৈছে নিৰ্বাচন। লগতে কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। ইভিএমত বন্দী 2533গৰাকী প্ৰাৰ্থীৰ ভাগ্য, আৰু ইয়াৰ ভিতৰত আছে 252গৰাকী মহিলা প্ৰাৰ্থী। আৰু কাৰ কপাল খুলিব, এয়া এটা ডাঙৰ মন্তব্য কৰা হৈছে। আৰু কমলনাথ নে শিৱৰাজ সিং চৌহানৰ, মধ্যপ্ৰদেশত কোনে গঠন কৰিব পৰৱৰ্তী চৰকাৰ, আৰু এইসকল বন্দী হৈছে ইভিএমত। হয় বন্ধু বান্ধৱীসকল, এয়া সকলো বন্দী হৈ আছে ইভিএমত। আৰু পুৱা 9 বজালৈকে 11.95% ভোটদান সম্পন্ন হৈছে মধ্যপ্ৰদেশত, আৰু ইয়াৰ ভিতৰত বৰ্তমানলৈকে 12.01% পুৰুষ ভোটাৰ আৰু 11.89% মহিলা ভোটাৰ সাব্যস্ত কৰিলে ভোটাধিকাৰ। লগতে পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া। নিৰ্বাচনৰ মাজতে মধ্যপ্ৰদেশৰ কিছু অঞ্চলত গুলীয়াগুলীৰ ঘটনা পোহৰলৈ আহিছে। ইতিমধ্যে পৰিয়ালসহ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে কমলনাথ আৰু শিৱৰাজ সিং চৌহানে। আৰু ইপিনে ছত্তীশগড়ত আজি অনুষ্ঠিত হৈছে দ্বিতীয় পৰ্যায়ৰ ভোটদান প্ৰক্ৰিয়া। মুঠ 70খন আসনৰ বাবে অনুষ্ঠিত হৈছে ভোটদান প্ৰক্ৰিয়া। হয় বন্ধু বান্ধৱীসকল, পুৱা 9 বজালৈকে 5.71% লোকে সাব্যস্ত কৰিছে নিজৰ ভোটাধিকাৰ। আৰু লগতে মধ্যপ্ৰদেশত কোনে মাৰিব হে খাহি, ইয়াক লৈ এটা ডাঙৰ প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। হয় বন্ধু বান্ধৱীসকল, ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 3 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, এতিয়াৰ পৰা নাথাকিব মেট্ৰিক পৰীক্ষা। এমূৰত অসমবাসী ৰাইজক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এতিয়াৰ পৰা নাথাকিব মেট্ৰিক পৰীক্ষা। অসম শিক্ষাখণ্ডত বৃহৎ পৰিৱৰ্তন হ'বলৈ গৈ আছে। এতিয়াৰ পৰা নাথাকিব মেট্ৰিক বুলি কোনো বিশেষ পৰীক্ষা, কিয়নো দ্বাদশ শ্ৰেণীৰ পৰীক্ষাই হ'ব মূল পৰীক্ষা। আৰু এতিয়াৰ পৰা দ্বাদশ শ্ৰেণীলৈকে ধৰা হ'ব স্কুলীয়া শিক্ষাক। আৰু সেৱা বুলি পৃথক বোৰ্ড নাথাকিব অসমত। এতিয়াৰে পৰা শিক্ষা বিভাগত নাথাকে সেৱা আৰু AHSEC, আৰু ইয়াৰ পৰিৱৰ্তে হ'ব আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড গঠন হ'ব ৰাজ্যত। আৰু এতিয়াৰে পৰা নাথাকিব মেট্ৰিক পৰীক্ষা। হয় বন্ধু বান্ধৱীসকল, এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈ আহিছে। ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব? যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। লগতে ডাঙৰ খবৰ, কিয়নো নিবনুৱাৰ বাবে ডাঙৰ খবৰ, 8282 পদৰ বাবে আহি গ'ল বিজ্ঞাপন। এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছোঁ বিগ ব্ৰেকিং নিউজ, কিয়নো আকৌ মুকলি হৈছে ডাঙৰ কেইবাটাও পদ, আৰু লাখ লাখ নিবনুৱাৰ বাবে আহিছে, এটা ভাল খবৰ। হয় বন্ধু বান্ধৱীসকল, কিমান টকাকৈ আপোনালোকে দৰমহা পাব, আৰু কেনেকুৱাকৈ আপোনালোকে আবেদন কৰিব, কোনসকল ব্যক্তিয়ে এপ্লাই কৰিব পাৰিব, আৰু কোনসকল ব্যক্তিৰ কিমান টকা মাচুল প্ৰদান কৰিব লাগিব, সবিশেষজনক ভিডিঅ'টোৰ জৰিয়তে লাখ লাখ দুখীয়াৰ বাবে এটা ডাঙৰ খবৰ। লগতে নিবনুৱাৰ বাবে এটা ভাল খবৰ প্ৰদান কৰিছে চৰকাৰে, কিয়নো আজিৰ পৰা মুকলি হ'ল 8283টা পদৰ বিজ্ঞাপন। আৰু স্নাতক ডিগ্ৰীধাৰীয়ে কৰিব পাৰিব আবেদন, স্নাতক ফাইনেল বৰ্ষত থকাসকলেও কৰিব পাৰিব আবেদন। লগতে উত্তৰ পূবৰ বাবে আছে 685টা পদ, আৰু অসমৰ বাবে মুকলি কৰা হৈছে 430টা পদ। SBI মুকলি কৰিলে 8283
83টা জুনিয়র এসোসিয়েট পদ আৰু আজিৰে পৰা আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া আৰু অনলাইনৰ মাধ্যমেৰে 7 ডিসেম্বৰৰ ভিতৰত কৰিব পাৰিব আপুনি আবেদন আৰু এই পদৰ সৰ্বাধিক দৰমহা হৈছে 47920 টকা হয় বন্ধুবান্ধৱসকল যদি আপোনালোকে আবেদন কৰে তেনে ক্ষেত্ৰত আপোনালোকৰ কিমান টকা প্ৰদান কৰিব লাগিব চাওক সাধাৰণ শ্ৰেণীৰ বাবে আবেদনৰ মাচুল হৈছে 750 টকা আৰু OBC আৰু EWSৰ বাবে আবেদনৰ মাচুল হৈছে 750 টকা কৈ আৰু লাখ লাখ নিবনৰ বাবে আহিছে এটা ভাল খবৰ হয় বন্ধুবান্ধৱসকল যদি আপোনালোকে আবেদন কৰে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ 750 টকা কৈ প্ৰদান কৰিব লাগিব আপোনালোকে ইয়াৰ বিষয়ত কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজুক জনাইছোঁ আমাৰ 6 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ বহু সংখ্যালঘু ৰাইজে যোগদান কৰিলে বিজেপিত হয় বন্ধুবান্ধৱীসকল এই মুহূৰ্তত অসমবাসী ৰাজুক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো বহু সংখ্যালঘু ৰাইজে যোগদান কৰিলে বিজেপিত পৰ্বতজোৰা বগৰীবাৰীত বিশাল জনসভা মুছলমান ৰাইজে যোগদান কৰিলে বিজেপিত আৰু পৰ্বতজোৰা মণ্ডল বিজেপিৰ উদ্যোগত যোগদান কাৰ্যসূচী পৰ্বতজোৰা মণ্ডল বিজেপিৰ উদ্যোগত যোগদান কাৰ্যসূচী আৰম্ভ কৰা হৈছে বহু আঁচনি বিজেপি চৰকাৰে দিছা বুলি শ্লোগান সংখ্যালঘু ৰাইজৰ লগতে প্ৰাক্তন মন্ত্ৰী বৰেন্দ্ৰ কুমাৰ মুছাহাৰী আৰু বিধায়ক হেমাং ঠাকুৰীয়াৰ উপস্থিতিত যোগদান কাৰ্যসূচী আৰম্ভ কৰা হৈছে পৰ্বতজোৰা মণ্ডল বিজেপিৰ নাৰায়ণ পালৰ উপস্থিতিত সংখ্যালঘু ৰাইজ আহিল বিজেপিলৈ সংখ্যালঘু ৰাইজৰ লগতে বহুলোকে যোগদান কৰে বিজেপিত হয় বন্ধুবান্ধৱীসকল এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈ আহিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজুক জনাইছোঁ আমাৰ 7 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ ইজৰাইলক সন্ত্ৰাসবাদী ৰাষ্ট্ৰীয় বুলি ঘোষণা তুৰ্কীৰ ৰাষ্ট্ৰপতিৰ এই মুহূৰ্তত অসমবাসী ৰাজুক জনাইছোঁ আন এটা ৱাৰ্ল্ড ব্ৰেকিং নিউজ কিয়নো ইজৰাইলক সন্ত্ৰাসবাদী ৰাষ্ট্ৰ বুলি ঘোষণা কৰিলে তুৰ্কীৰ ৰাষ্ট্ৰপতিয়ে আৰু তৈয়ব এৰডেগেনে ইজৰাইলক সন্ত্ৰাসবাদী ৰাষ্ট্ৰীয় বুলি ঘোষণা কৰে ইজৰাইলক নিঃশেষ কৰাৰ বাবে তুৰ্কীৰ ৰণনীতি তৈয়াৰ কৰিছে বুলি বাখৰত উল্লেখ কৰিছে আৰু আন্তঃৰাষ্ট্ৰীয় আদালতত ইজৰাইলক থিয় কৰাব লাগে বুলিও ইয়াৰ এটা ডাঙৰ প্ৰশ্ন উত্থাপন কৰিছে তুৰ্কীৰ ৰাষ্ট্ৰপতিয়ে আৰু লগতে তুৰ্কীৰ ৰাষ্ট্ৰপতিয়ে এটা হুংকাৰ প্ৰদান কৰা হৈছে আৰু ইজৰাইলৰ সেনাৰ অত্যাচাৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে নিব বুলি প্ৰতিজ্ঞা তৈয়ব এৰডগনৰ লগতে ৰাজনৈতিক দিশতো ইজৰাইলক হিচাপ প্ৰয়োগ কৰিব বুলি মন্তব্য কৰিছে তুৰ্কীৰ ৰাষ্ট্ৰপতিয়ে আৰু এটা সময়ত ইজৰাইল শেষ হৈ যাব বুলি এক প্ৰকাৰ সকিয়নি তৈয়ব এৰডগনৰ আৰু পৰমাণু বোমাৰ ভয় দেখুৱাই তুৰ্কীক শংকিত কৰিব নোৱাৰি বুলি এওঁ মন্তব্য কৰিছে হয় বন্ধুবান্ধৱীসকল কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰা হৈছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব আপোনালোকে সকলোৱে জানে ইজৰাইলৰ হামাছৰ বিৰুদ্ধে কেইবাটাও কেইবাদিন ধৰি কিন্তু এনেকুৱাকৈ যুদ্ধ আৰম্ভ হৈ আছে যদি ইয়াৰ বিষয়ত আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব বন্ধু বান্ধৱীসকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকৰ কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'